Hey guys, hakur okule bhal to teneke aji video tu moi start kori asu apnalok swagatam pickles blog ole ahakur onno dino apnaloke mor video tu eneke moram di jabo aro mor prothom milestone achieve kora kane khubei dhonnobad aro moi khubei khuki apnaloke bhal pa moramere moi mor video pur agbai loi goi thakim aji video tu moi aji nokoru karon mor planning to next day karone jitu moi long drive plan kori asu to bolok sun drive tu enjoy korok mu hoite थंबनेल साइड गमे पासे मैं खूब पुवे ऊल्सूँ बंगाईगव जा आसलते मोरपा बंगाईगव आप डाउन अलमोस्ट 350 किलोमीटर्स मान है जी जेगाले मैं गई आसो तो बहुत दिनों पर मोर आशा आज नतुन कल मंदिर एट बनी से बहुत ऊख धुनिया कल मंदिर बनवा साम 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 मैं समय मिलवा ना आज सीट चाहूँ और एनवायरमेंट एन्जॉय करूँ आप आशा करूँ ভাল লাগিব জায়গাটো কোলে গৈ ড্রাইভটো খুবেই বৰ্তমানলে মজা লৈ আছো তো আপোনালোকে এনজয় কৰক মিউজিক হৈতে এই লং ড্রাইভটো মোৰ লগত আৰু সকলোকে আগতিয়াকে বিহু শুভেচ্ছা আহা কৰ আপোনালোক বিহুটো ভালে ভালে যাওক ময়ো উৰুকা বুলি অকমান প্ল্যানিং ৰাখিছো ফেমিলি হৈতে আপোনালোকে উৰুকাটো ধুনিয়াকে এনজয় কৰক আৰু অসমীয়া বুলি বলে বিহুটোৱে মেইন তো জি জানছে এনজয় কৰক खाली निजे सेफ रख डोन्ट ड्रिंक एंड ड्राइव जेने के अपना स्लैम लगवा थके तो प्लीज आप निजे जाने कि सतर्क आजिकाल भल निजर फैमिली क्या चिंता कर पे बस्तुबूर पर आतरी पे धुनिया के विहुत आयोजन जी चलिसे आप घर सीट एन्जय कर मोर लंग ड्राइव तो आप म्यूजिक तो सहित एन्जय कर घर पर ऊल कम से कम डेढ़ घंटा मान हल इतना अक आगत आईटो राजापारा क्रस करूँ एक्जेक्टलि जेगाटुक नाम तो धरवा ना एक बेनार सेनार ना तो तैनक पे एट बहुत प्रसिद्ध हनुमान महादेव मंदिर आस देता सहित आँ जो देता मैं इपिनी जीत जाए बंगाईगवालेखते जेगाटुक रखे मैंने बहुत प्रसिद्ध मंदिर भी कह इत आगते मैंने कि शुनबले पासी मंदिर तो हर आगत बहुत एक्सिडेंट क्या कभी हाबी जुबी सठिक कथ नजान बट ये मंदिर थकार मैंने बहुत बाधा विघिनी पर मानुक आतरा रखे तो बोलकसन मंदिर तो भर लई मैं आप दर्शन करा दूँ हनुमान मंदिर तो देता पूरा सेवा सेवा करे मोर सेवा तो लौ एटुपिने आहिले रास्ताबू इमाने निरल माने दुटा साइडे जी ग्रीनरी आहे किबा मन तो भल लगी जाए बहुते सके इपिने ड्राइव कर पासे राइड कर पासे खूबे भल लगे पीछे इत आपनर राति समय अक प्रब्लेम है कारण इत वाइल्ड एनिमल्स ऊल्ा रास्तार मजेरे पार है हाथी हक हरिण हक तैनक पार है तो अक निजे सेफ कर रखी पे ड्राइव कर प्रब्लेम ना पीछे आम इतना धुनक गई आसो एट धुनिया सॉफ्ट म्यूजिक लगे बैकग्राउंड बट जस्ट बिकॉज ऑफ कॉपीराइट मैं अपना शुनाब नो तो आप वीडियो थका म्यूजिक तो एन्जॉय करक और जेगाटुक सौंदर्य तो जीखी पारो वीडियो देखा चेस्ा कर आज जीतु उड़ुका है तो बहुत गाड़ी मुभमेंट कम सको निजर निजर घर ले गई है जिस घर बाहर ना तक निजर घर आगदाखने गुस गई है तो अकान धुनिया जा जैगा खूब एन्जय कर
এটা এরিয়া পার হলো মই নামটো চাব পাৰিলোঁ ইমান মানে ৰোডটো এনজয় কৰি আছোঁ না মই নামবোৰ আৰু যিহেতু মানে মই ইভিন বেছি অহা নাযায় তো ইমান নাজানো জেগাবোৰৰ নাম পিছে আমাৰ প্ৰথম ডেষ্টিনেশ্যন নাম দেখিলে হনুমান মন্দিৰ ৰহিলোঁ নেক্সট ষ্টপেজ ভাবিছোঁ ডিৰেক্ট দৰংগীত ৰহিম য'ত মই আপোনাক কৈছিলোঁ আপোনাৰ কালিমাৰ এটা ধুনীয়া প্ৰতিবিম্ব বনোৱা হৈছে বহুত ওখকৈ তো আপোনালোকে তেতিয়ালৈকে অকণমান জেগাটুকুৰ এনজয় কৰক আৰু মই আপোনাক তালৈকে লৈ গৈ আছোঁ ধুনীয়াকৈ প্ৰতিবিম্বটো দেখাই দিম সকলোৱে মোৰ সৈতে এটা সেৱা জনাই ল'ব আৰু কমচে কম 38-40 কিলোমিটাৰ আছে আৰু কিছু সময়তে আমি কভাৰ কৰি ল'ম এইখিনি মই এইবাৰ ধুনীয়াকৈ জেগাটুকু এনজয় কৰিবৰ কাৰণে দেউতাক অকণমান চলাব দিলোঁ আৰু মই ছাইডত আহি পেলাই বহি গ'লোঁ তো জেগাটুকুৰ আপোনালোকে দেখিলে কিমান গ্ৰীনৰি হয় তাৰে মাজতো মানে কি কণ্টিনিউ যেতিয়া চিধাৰত চলাই থাকিলে এটা বৰডম ফিল হয় ন তো সেইকাৰণে মই দেউতাক ক'লোঁ যে অকণমান চলাই দিয়া আৰু এতিয়া আহি আহি আপোনাৰ অন্য এটা এৰিয়া এতিয়া ক্ৰছ কৰি আছোঁ জেগাৰ নাম দেখোন দেখাই নাহে এই সৰু সুৰা গাঁও এখন হয় আৰু কোনোবা ইমানো ডাঙৰ নহয় বাট ইয়াত মানে কোনো ধৰণৰ ডিষ্টাৰ্বেঞ্চ আৰু পলিউশ্যন এইবিলাকৰ পৰা মানুহবোৰ ইমান দূৰত থাকে খুব ৰাতিপুৱাই মানুহবোৰ ইয়াত উঠে আৰু শুনিবলৈ পাইছোঁ এইটো ছাইডৰ মানুহবোৰে 7টা-8টা বজাতে খোৱা বোৱা কৰি ধুনীয়াকৈ শুই দিয়ে বহুত ধুনীয়া পৰিৱেশ গাঁওবোৰত যিটো আমি আমাৰ চিটি লাইফ হোৱাৰ পাছত জেগাবোৰ এইবোৰ আমি আমেজটো নেপাওঁ ইয়াৰ মানুহবোৰ যিটো সুখত থাকে নৰ্মেল লাইফষ্টাইল কোনো ধৰণৰ জেদ ভেদভাৱ এইবোৰ নাই আমাৰ পৰম্পৰাটো ধুনীয়াকৈ মানে মই দুই এটুকুৰ জেগাত পালোঁ য'ত আপোনাৰ ধুনীয়াকৈ মেজি বনাই থৈছে ৰাতি আপোনাৰ উৰুকা বুলি আজি যিটো বনভোজ খাব তাৰ কাৰণেও ধুনীয়াকৈ কৰিছে এইবোৰ চাওক পেডিফিল্ডছবোৰ আমাৰ বিহুৰ কাৰণটোতো এইটোৱেই ধুনীয়াকৈ যেতিয়া আপোনাৰ ধাননি পথাৰত ধান হয় সেইবোৰ কাটি পেলাই ঘৰলৈ চপিয়াই আৰু সেইটো এটা উদযাপন এটা পাৰ্ট হয় বিহুৰ যে আপোনাৰ ন ধান নতুন বস্তুবোৰ ঘৰত সামৰি আনি সকলোৰে সৈতে এটা বন মানে ভোজ এটা খায় আৰু এনেকৈ আপোনালোকৰ সৈতে কথা পাতি থাকোঁতে আহি পালোঁ আমি এতিয়া বৰ্তমান দৰংগিৰি 2 ঘণ্টা 15 মিনিটমান লাগিলে আৰু এইটোৱে চাব পাৰে আপুনি ইমান ধুনীয়াকৈ বনাই থোৱা কালী মন্দিৰ এটা ইয়াত ধুনীয়াকৈ পুৰোহিত থাকে পূজা চূজা কৰি পেলাই আপুনি সেৱা মাৰ পৰা লৈ আহিব পাৰে লগতে ইয়াত আপোনাৰ প্ৰসাদো দিয়া হয় যিটো আপুনি সেৱা কৰিব কৰাৰ পাছত ধুনীয়াকৈ এটা প্ৰসাদ দিয়ে ভক্তৰ কাৰণে এইটো কোনো ধৰণৰ গভৰ্ণমেণ্টে বনোৱা প্ৰজেক্ট নহয়
প্ৰজেক্ট বুলি এইকাৰণে কৈছোঁ, কাৰণ আজিকালি সব বস্তুৱে আপোনাৰ চল থাকে ন, এটা উদ্দেশ্য থাকে গভৰ্ণমেণ্টৰ ফালৰ পৰা পালে যে মই এইটো কৰি দিছোঁ, আপুনি আমাক ভোট দিব কিবা দিব। মই গভৰ্ণমেণ্টক মই নিন্দা কৰা নাই বা বেয়াকৈও কোৱা নাই, বাট আজিকালি কিবা এটা কাম কৰি দিলে দেখোন তাৰ বিনিময়ত কিবা আপোনাক খুজি লয়, এইটো বহুত বেয়া অভ্যাস হৈ গৈছে। এইখন দৰংগীৰে এখন সৰু সুৰা গাঁও, তো ইয়াতে ধুনীয়াকৈ মা কালীৰ মেইন ৰোডৰ কাষতে এটা মন্দিৰ বনাই থোৱা আছে, খুবেই ধুনীয়া বনাইছে মন্দিৰটো, আৰু কনষ্ট্ৰাকশ্যন চলিয়ে আছে। আপোনাৰ চাওক চাৰিওপিনে হৰিয়ালী বুলি যে কয়, ন ধান কাটি পেলাই মানুহবিলাক ঘৰলৈ চপোৱাইছে, তেনেকৈ মোৰ সেৱাটো লৈ আৰু লাহেকৈ ওলাই দিলোঁ ইয়াৰ পৰা, কাৰণ দেউতাই ক'লে অকণমান আগলৈকে যাম, মোৰ জেঠিমাৰ ছোৱালীজনীও আমি অকণমান এইটো একিয়া কয় চৰি মই এৰিয়াটো পাহৰি গ'লোঁ, তাইকো ক'লোঁ ব'ল গাড়ীত বহ অকণমান ফুৰি আহোঁ। তো তেনেকৈ আমি তিনিজন এতিয়া বৰ্তমান ওলাই আহিছোঁ, ভাবিছোঁ বঙাইগাঁওলৈকে যাম, দাদা এজন আছে তাত, দাদা আৰু বৌ থাকে, তেখেতসকলকো লগ ধৰি আহিম আৰু সৌন্দৰ্যটো অকণমান উপভোগ কৰি আহোঁ। লগতে দেউতাও ক'লে, মোৰ দেউতা বেছিকলি বঙাইগাঁৱৰ হয়, তেখেতে ক'লে মই এবাৰ ঘৰটো সোমাই পেলাই দাদা বৌ ককা আইতা এইবোৰ গোটেইবোৰকে লগ ধৰি আহিম, তয়ো বহুত দিন অহা নাই। মই বোলো ঠিক আছে আৰু, তেনেকৈ আমি ওলাই দিছোঁ, কিছু দূৰ গৈ পামগৈ আৰু, অলমষ্ট দুঘণ্টামান লাগিব চাগে, ৰাস্তাটো চাই পেলাইতো মানে ইমান এটা ট্ৰেফিক জাম পাব নালাগে, বাট অকণমান কনষ্ট্ৰাকশ্যনৰ কাম চলি আছে বুলি কৈছে ভণ্টি সেইটো পিনে, তো চাওঁগৈ বলক, তেতিয়ালৈকে আপোনাৰ ৰোডটো এনজয় কৰক। এনভাইৰনমেণ্ট এনজয় কৰি কৰি এতিয়া লাহে গোৱালপাৰাই পামহি, আৰু এনেকৈ অকণমান দূৰ আহিয়ে দেখিলোঁ ৰাস্তাৰ পৰা যে আপোনাৰ কমলাবোৰ কি ধুনীয়াকৈ ওলাই থোৱা আছে, আৰু চকুত মানে যিটো কালাৰ হয় চকুত পটককৈ পৰে। তো ইয়াত এনেকৈ ৰখি দিলোঁ, যিহেতু আলহী ঘৰতো যাম, অকণমান বস্তু কিনি লওঁ। এতিয়া মই এটা বহুত স্পেচিয়েল বস্তু দেখিছোঁ, দেখি পেলাই ওচৰত আহি খাওঁ খাই লাগি গ'ল, সেইকাৰণে মই অকণমান অৰ্ডাৰ কৰি দিলোঁ। অৰ্ডাৰ মোৰ পেক হোৱালৈকে মই ভাবিলোঁ এবাৰ আপোনালোকেও দেখাই দিওঁ, কোনে কোনে ভাল পায় এবাৰ জনাবচোন, এইটো ইভিনিং স্নেক্স হিচাপে আৰু বহুতে হাৰ্ড ড্ৰিংকছ কৰিলেও প্ৰেফাৰ কৰে। পিছে মই কেঁচা ল'লোঁ আৰু এনেকৈ শুকান এটা পেক কৰি পেলাই ধুনীয়াকৈ ওলাই দিলোঁ, আৰু আগৰপিনে চাওকচোন যিমানে দূৰ আহি আছোঁ সিমানে পূৰা ক্লাউডছে ভৰি গৈছে, আৰু এই নদীটো যিটো দেখিছে এইটো কৃষ্ণাই নদী হয়, পানী অকণমান শুকাইছে কৃষ্ণাই নদীটোত, বাট জেগাটো খুবেই ধুনীয়া। ৰোডটো কনষ্ট্ৰাকশ্যন চলি আছে, ফ'ৰ লেন বনাই আছে, আৰু তেতিয়ালৈকেতো আৰু অলমষ্ট এবছৰ পাছত জেগাবোৰে চিনি নোপোৱা হ'ব, বহুতেই বেছি ডেভেলপ হৈছে আৰু দেখিয়ে বহুত ধুনীয়া লাগে। তো এনেকৈ ধুনীয়াকৈ খাই খাই আহি থাকোঁতে দেখিলোঁ, মানে আচলতে বহুত পুৰণি এটা স্মৃতি মনত পৰিলে, শৰাইঘাটৰ পাছত মই ভাল পোৱা এখন ধুনীয়া ব্ৰিজ আপোনালোকক বহুত আগতে বনোৱা দেখাই আছোঁ। এইখন ব্ৰিজখন মই শৰাইঘাটতকৈ অকণমান লম্বা নিচিনাই পাওঁ, ভুল হৈছে যদি শুধৰাই দিব, আৰু নামটো এবাৰ জনাই দিবচোন যিসকলে জানে এই ব্ৰিজখনৰ নাম, মই অলমষ্ট ছেম নিচিনাই পাওঁ শৰাইঘাটত যোনখন ব্ৰিজ বনোৱা আছে আহোমৰ দিনত। তো সেইখন ব্ৰিজৰ এইখন ব্ৰিজৰ কনষ্ট্ৰাকশ্যনৰ ষ্ট্ৰাকচাৰ আৰু মানে কিছু সংখ্যাই মিলে আৰু বহুত ধুনীয়া হয়। ব্ৰিজখন ক্ৰছ কৰি আহি অকণমান দূৰতে এটা ট্ৰেইন ট্ৰেক আছে য'ত আপোনাৰ মুভমেণ্ট হৈ থকা এই গোটেই গাড়ীবোৰ ৰখাই দিয়া হৈছে, চাওক না কি ধুনীয়া গ্ৰীনৰী আৰু ভিলেজ লাইফষ্টাইল সঁচাকৈ, মানে যদি আপুনি অকণমান ব'ৰ হৈছে ন নিজৰ লাইফৰ পৰা, নিজৰ ফিজিকেল হাৰ্ডৱৰ্কৰ পৰা, আপোনাৰ কামৰ ব্যস্ততাৰ পৰা, ফেমিলি লৈ অকলে হ'লেও ওলাই আহক, গাঁৱৰ পৰিৱেশটো এনজয় কৰক, যেতিয়াই হওক বিহু বুলি নহয় যিকোনো টাইমতে যাওক, আপোনাৰ মনটো বহুত ফ্ৰেছ হৈ যায়। মই এইকাৰণে অকণমান নিজৰ পাৰ্চনেল
স্পেচৰ পৰা ওলাই আহি পেলাই ঘৰ মানুহৰ সৈতে, পিছে মা আৰু ভণ্টি নাহিলে, তাহাঁতৰ কিবা কাম আছিল, তো এনেকৈ আমি ওলাই আহি পেলাই অকণমান এই পৰিৱেশটো এনজয় কৰি আছোঁ। ধুনীয়াকৈ ৰাতি গৈ পেলাই উৰুকাৰ বনভোজ আমিও এটা সৰুকৈ খাম, আশা কৰোঁ খাবলৈ তাইৰ কাৰণে আয়োজন চলাই আছে। ধুনীয়াকৈ ছেফ হৈ থাকক, আৰু কিছুদূৰ গৈ আমি পামগৈ, আমাৰ দাদাহঁতক লগ কৰিম, ককা দেউতাৰ ফালৰ গোটেই মানুহ লগ কৰিম, লগ কৰি পেলাই ধুনীয়াকৈ ওলাই দিম। তো সকলোকে লগ ধৰিলোঁ আৰু ওলাই আহিলোঁ ঘৰৰ পৰা, আশীৰ্বাদ মৰম ভালপোৱা লৈ পেলাই ঘৰৰ মানুহৰ। এই উৰুকাৰ ৰাতি এনজয় কৰিবৰ কাৰণে বেছি দেৰি কৰিব নোৱাৰোঁ, সেইকাৰণে আপোনালোকে আপোনালোকৰ ফেমিলিৰ সৈতে এনজয় কৰক। ময়ো ওলাই দিছোঁ দেউতাহঁতে, অন দ্য ৱে অকণমান মাছো কিনিবলৈ আছে, মানে খুৰাহঁতৰ ছোৱালীজনী আহিছিল, তাক কৈ থৈ দিছিলোঁ তাহাঁতৰ ঘৰতে, তাহাঁতৰ পৰা ল'ম। তো আজিলৈকে ভিডিঅ'টো ইয়াতে সামৰোঁ, আশা কৰোঁ সকলোৱে ভাল পালে ভিডিঅ'টো চাই, আৰু যদি নতুন ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।